হেল্ল' এভৰিওৱান, নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনাক সকলোকে মোৰ আন এটি ব্লগলৈ। আজি আমি ওলাইছোঁ বিয়া এখন খাবলৈ সৰুপথাৰত। এয়া হৈছে মোৰ স্কুল ফ্ৰেণ্ড আৰু আমি দুইজনী এতিয়া ৰখি আছোঁ গাড়ীৰ কাৰণে। এইফালেৰে আহিব আমাৰ গাড়ী আৰু বিয়াখন 5 মাৰ্চতে আছিলে, মোৰ আপলোড দিয়াহে দেৰি হৈছে ভিডিঅ'টো। আৰু বিয়া খোৱাৰ লগতে মই আজি কইনাও সজাম, ছ' গোটেই দিনটো কি কৰোঁ কি নাই আজি মই ব্লগটোত শ্বেয়াৰ কৰিম আপোনালোকৰ লগত। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব। গতিকে ব'লক আজিৰ জাৰ্ণি ষ্টাৰ্ট কৰোঁ। সৰুপথাৰ ষ্টেচন আৰু আমি আহি আহি বিয়াঘৰ পালোহি, কিন্তু অকণমান খেলি মেলি এটা হৈছে। মই আগতে ইয়াতে অহা নাই, ছ' এইটো ঘৰটো হয়নে নহয় ধৰিব পৰা নাই। আগতো এখন বিয়াঘৰ দেখিছোঁ, ইয়াত সোমাই চাওঁ আগতে, যদি নহয় তেতিয়া আগৰখনলৈ যাম আৰু। ভাগ্য ভাল, লাজ পাব লগা নহ'ল, সোমায়ে লগ পালোঁ কইনাক। আৰু এয়া ৰাতিপুৱা সময়ত ইয়াতে পূজা হৈ আছিলে আৰু এয়া পানী তুলি আহি দুৱাৰ আগুচি আছে। কইনাক গা ধুৱাই আনিলে, এতিয়া মেকআপ ষ্টাৰ্ট কৰিম।
এতিয়া ঘৰৰ পৰা ওলালোঁ, প্ৰায় 5টা মানে বাজিব হ'ল। ঘৰ পাওঁতে পাওঁতে সন্ধিয়া লাগিবগৈ আৰু আৰু লাষ্টত কেইখনমান বিয়াৰ ফটো এড কৰি মোৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আজি। আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। বাই বাই।